বতৰ বিজ্ঞান কেন্দ্ৰৰ উদ্বেগজনক খবৰ। এপ্ৰিল মাহতে অসহনীয় উত্তাপে দহিব এবাৰ সমগ্ৰ দেশ। অসহনীয় উত্তাপৰ সন্মুখীন হবলৈ সাজু হওক দেশবাসীক। এপ্ৰিল মাহতে জুন জুলাইৰ দৰে গৰমৰ সম্ভাৱনা। পশ্চিম উপদ্বীপৰ অঞ্চলসমূহ আটাইতকৈ প্ৰভাৱিত হোৱাৰ সম্ভাৱনা। নমস্কাৰ, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাছ। সমগ্ৰ দেশৰ ৰাজনৈতিক বতাহ গৰম হৈ থকাৰ সময়তে দেশৰ বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰকাশ কৰিছে এই বছৰৰ অত্যাধিক উত্তাপৰ সম্ভাৱনাক লৈ এক উদ্বেগজনক খবৰ। 19 এপ্ৰিলৰ পৰা 7টা পৰ্যায়ত সাধাৰণ নিৰ্বাচনৰ বাবে সমগ্ৰ দেশে প্ৰস্তুতি চলাই থকাৰ সময়তে সোমবাৰে বতৰ বিজ্ঞান বিভাগে এই কথা সদৰি কৰিছে যে এই বছৰ এপ্ৰিলৰ পৰা জুনলৈকে ভাৰতত চৰম পৰ্যায়ৰ উত্তাপৰ সৃষ্টি হ'ব। ইয়াৰে মধ্য আৰু পশ্চিম উপদ্বীপীয় অংশই আটাইতকৈ বেয়া প্ৰভাৱৰ সন্মুখীন হোৱাৰ সম্ভাৱনা আছে। ইণ্ডিয়ান মেট্ৰলজিকেল ডিপাৰ্টমেণ্ট অৰ্থাৎ IMD-ৰ সঞ্চালক প্ৰধান মৃত্যুঞ্জয় মহাপাত্ৰই উল্লেখ কৰিছে যে এই বছৰ এপ্ৰিল জুনৰ সময়ছোৱাত দেশৰ বেছিভাগ ঠাইতে স্বাভাৱিকতকৈ অধিক সৰ্বোচ্চ উষ্ণতা হোৱাৰ সম্ভাৱনা আছে। অৱশ্যে মধ্য আৰু পশ্চিম উপদ্বীপ ভাৰতত ইয়াৰ সম্ভাৱনা অধিক হ'ব পাৰে বুলি উল্লেখ কৰিছে IMD-ৰ সঞ্চালকগৰাকীয়ে। পশ্চিম হিমালয় অঞ্চল, উত্তৰ পূব ৰাজ্য আৰু উত্তৰ ওড়িশাৰ কিছু অংশ স্বাভাৱিকৰ পৰা স্বাভাৱিকতকৈ তলৰ সৰ্বোচ্চ উষ্ণতাৰ সম্ভাৱনা আছে বুলি তেওঁ কয়। এই সময়ছোৱাত সমভূমিৰ বেছিভাগ ঠাইতে স্বাভাৱিকতকৈ অধিক গৰম পৰাৰ সম্ভাৱনা আছে। তেওঁ লগতে কয় যে স্বাভাৱিক 4-8 দিনৰ বিপৰীতে দেশৰ বিভিন্ন প্ৰান্তত 10-20 দিন গৰমৰ ঢৌৰ সম্ভাৱনা আছে। গুজৰাট, মধ্য মহাৰাষ্ট্ৰ, উত্তৰ কৰ্ণাটক, ৰাজস্থান, মধ্যপ্ৰদেশ, উৰিষ্যা, ছত্তীশগড় আৰু অন্ধ্ৰপ্ৰদেশত গৰমৰ ঢৌৰ আটাইতকৈ বেছি প্ৰভাৱ পৰাৰ সম্ভাৱনা আছে বুলি IMD-ৰ সঞ্চালক মহাপাত্ৰই কয়। বতৰ বিজ্ঞান কেন্দ্ৰৰ কাৰ্যালয়ে জনোৱা মতে এপ্ৰিল মাহত মধ্য ভাৰতৰ বহু অঞ্চল আৰু উত্তৰ সমভূমি আৰু দক্ষিণ ভাৰতৰ কাষৰীয় অঞ্চল স্বাভাৱিকতকৈ অধিক গৰম হোৱাৰ সম্ভাৱনা আছে। IMD-ৰ সঞ্চালক মহাপাত্ৰৰ মতে এই অঞ্চলসমূহ স্বাভাৱিক 1-3 দিনৰ বিপৰীতে 2-8 দিন গৰমৰ ঢৌৰ অধিক হোৱাৰ সম্ভাৱনা আছে। গুজৰাট, মহাৰাষ্ট্ৰ, উত্তৰ কৰ্ণাটক, উৰিষ্যা, পশ্চিম মধ্যপ্ৰদেশ আৰু অন্ধ্ৰপ্ৰদেশত এপ্ৰিল মাহত গৰমৰ ঢৌ আটাইতকৈ বেছি বেয়াকৈ প্ৰভাৱ পৰাৰ সম্ভাৱনা আছে। পৰৱৰ্তী বাতৰিৰ কাৰণে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল।